Hello everyone, welcome back to my channel Pall's vlog. আজি মই বনাম ঢেকিয়াৰ লগত গাহৰি মাংস। খাই পাইছে চাগে সকলোৱে জানে, তথাপিও মই বনোৱা ৰেচিপিটো মই শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ ওচৰত। তো এতিয়া মই এনেকৈ ঢেকিয়াখিনি সৰু সৰু কৰি কাটি লৈছোঁ আৰু এটা আলু কাটি দিছোঁ সৰু সৰু কৰি তাৰ লগতে, আৰু নৰসিংহৰ পাত কেইখিলামান দি দিছোঁ। নৰসিংহৰ গোন্ধটো ওলালে ভাল লাগে শাক ভাজি এনেকৈ বনালে। গাহৰিখিনিও এনেকৈ বইল কৰি লোৱা হৈছে। পিঁয়াজ, জলকীয়া, আদা, নহৰু সেইবিলাক। এতিয়া মই ইয়াতে এনেকৈ পিঁয়াজখিনি আগতে ভাজি ল'ম, জলকীয়াও দি দিম ইয়াতে। পিঁয়াজখিনি অকণমান ৰঙা ৰঙা হ'লে মাংসখিনি দি দিম। পিঁয়াজখিনি এতিয়া অকণমান ৰঙা ৰঙা হ'ব ধৰিছে, তো এতিয়া ইয়াতে মাংসখিনি দি দিম। বইল কৰি লোৱা গাহৰিখিনি, ঢেকীয়া বা এনেকুৱা শাকৰ লগত গাহৰি অকণমান তেল থকা হ'লে ভাল হয়। এতিয়া মই দি দিম নিমখ, হালধি, পিচি ৰখা আদা নহৰুখিনিও দি দিম ইয়াতে। এনেকৈ ভাজি থাকোঁতে দেখিছে মাংসখিনিৰ পৰা কেনেকৈ তেল ওলাইছে। সেইকাৰণে তেল থকা মাংস হ'লে অকণমান ভাল হয়, শাকৰ লগত যদি মাংস কেতিয়াবা বনায় তো এনেকৈ অকণমান তেল থকা মাংস আনিব। মাংসখিনিৰ পৰা এনেকৈ তেল ওলাই আছে, তো এতিয়া মাংসখিনি ভাজি হৈ গ'ল। এতিয়া ইয়াতে দি দিম ঢেকীয়াখিনি, কাটি ৰখা ঢেকীয়াখিনি দি এনেকৈ অকণমান লৰাই দিব। ঢেকীয়াখিনিও সিজি গ'ল আৰু আলুখিনিও সিজি আহিলে। এতিয়া হৈ গ'ল আমাৰ ঢেকীয়াৰ লগত গাহৰি মাংস। কোনোবাই যদি খাই পোৱা নাই তেতিয়াহ'লে খাব, বহুত টেষ্টি হয়। তো গাইজ, মোৰ ৰেচিপিটো চাই কেনেকুৱা পালে প্লিজ মোক কমেণ্ট ছেকশ্যনত গৈ জনাব, আৰু ভিডিঅ'টো চাই লাইক যদি কৰা নাই তেনেহ'লে লাইক এটা কৰি দিব।